বাইকখন মই বেচিম বুলি ভাবিছোঁ মানে ডিচাইড কৰি লৈছোঁ আৰু এখন মানে বেচি দিওঁ হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল বহুত দিনৰ মূৰত আকৌ ব্লগিং কৰি আছোঁ বহুত দিনৰ মাজত গেপ হৈ গ'ল তো সকলোখিনি জনাই আছোঁ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো আজি দিনটোৰ ফাৰ্ষ্ট কাম মোৰ বাইক যিখন হৰ্নেটখন আছিল হৰ্নেটখনৰ ৰেপিংটো খুলিব লাগে ৰেপিংটো বহুত মানে ডেমেজ হৈ গৈছে ফাটি গৈছে ৰেপিংটো টোটেলি খুলি দিলোঁ এতিয়া কেনেকুৱা হৈছে বাইকখন আপোনাক দেখুৱাই আছোঁ মানে অলপ ওলাই যাওঁ বাইকখনলৈকে অকণমান ভাল ঠাই এটাত যোৱা মাহত মোৰ সৰুকৈ এটা এক্সিডেণ্ট হৈছিল আৰু হাতখনত অকণমান দুখ পালোঁ পেইন হৈ আছিল এতিয়া কমিছে কিন্তু তথাপিও আছে সেইকাৰণে লাহে লাহে চলাই থাকিব লগা হৈছে বাইকখন একদম লাহে লাহে চলাই আছোঁ মানে পেইনটো আছে নাথাকা নহয় মানে যোৱা মাহততো বহুত বেছি আছিল এতিয়া অকণমান কমি আহিছে আৰু আপোনালোক কৈছিলোঁ যে আমাৰ ৰাইড প্লেনিং চলি আছিল নৱেম্বৰতে চলি আছিল নৱেম্বৰটো গুচি গ'ল ডিচেম্বৰ পালে মানে ৰাইডটো পষ্টপন কৰিব লগা হ'ল ডিউ টু মাই এক্সিডেণ্ট মানে হাতখন এনেকুৱা পেইন হৈ আছিল মই বাইক চলাব পৰা অৱস্থাতে নাছিলোঁ সেইকাৰণে মই ব্লগো দিয়া নাছিলোঁ একো কাৰণ কণ্টেণ্ট ভাল মানে এনেকুৱা পোৱা নাছিলোঁ সেইকাৰণে মই ব্লগো দিয়া নাছিলোঁ বাট এতিয়াৰ পৰা আকৌ ৰেগুলাৰ ব্লগ দিবলৈ ট্ৰাই কৰিম সেইকাৰণে আকৌ ওলাই আহিছোঁ নহ'লে মানে ঘৰত বহি বহি ব'ৰ হৈ গৈছিলোঁ আৰু ভাবিলোঁ অকণমান বাইকখন চলাওঁ মানে পেইনটো যিহেতু কমিছে অকণমান মানে হাতখন চলিলেহে অলপ কমিব সেইকাৰণে ওলাই আহিলোঁ আৰু মনটো অকণমান ভাল লাগিব গৈ আছোঁ এতিয়া চন্দ্ৰপুৰ চাইডে অকণমান ওচৰতে ইমান দূৰৰ ফালে নাযাওঁ আমাৰ ঘৰৰ পৰা যিহেতু ওচৰ সেইকাৰণে এইফালে আহিছোঁ কেফে এখন খুলিম বুলি ভাবি আছোঁ সেইকাৰণে মাজে মাজে মই ইফালে আহোঁ মাটি চাবৰ কাৰণে অকণমান অ'পেন স্পেচ পালে বঢ়িয়া হয় সেইকাৰণে ইফালে মাজে মাজে আহি থাকোঁ চাই থাকোঁ চেক কৰি থাকোঁ বহুত দিনকে বাদ অফ ৰোডিং অকণমান কৰিবলৈ আহি গৈছোঁ ভাল লাগে ঠাইটো মাজে মাজে মই আগতে আহিছিলোঁ মানে এই ব্লগত দেখুওৱা হোৱা নাছিল কিন্তু মাজে মাজে আহোঁ আগতে আহিছিলোঁ মাজতে বহুত দিন অহাই নাই ইফালে তো ভাবিলোঁ মানে বেছি দূৰতো নহয় যিহেতু ইফালে অহা যাওক সেইকাৰণে ইফালে আহি গ'লোঁ অকণমান ৰাইড কৰা হ'ল অফ ৰোডিঙো আছে যিহেতু অলপমান ভাল লাগে চলাই কেনে মজা ইফালে চিধা গৈ থাকিলে ব্ৰহ্মপুত্ৰৰ কাষ পাই যাম কিন্তু ইমান কাষলৈ নাযাওঁ এইখিনি অলপ আগত গৈ ৰখি দিম ৰ'বক অকণমান ঘূৰাই কেনে ৰখাই দিওঁ দুইকমান ফটো উঠোঁ আৰু ৰিল চিল বনাওঁ আৰু ওলাই যাওঁ মজাকৈ ইয়াৰ পৰা এতিয়া গ্ৰাফিক্স খুলি দিয়াৰ পিছত বাইকখন এনেকুৱা হৈ গ'ল কিন্তু ভালো লাগিছে কিবা এটা একদম বেয়া লগা নাই বাইকখন মই বেচিম বুলি ভাবিছোঁ মানে ডিচাইড কৰি লৈছোঁ আৰু এখন মানে বেচি দিওঁ এখন গ'লে নতুন কিবা আহিব আৰু মানে মেইন কথা বেচিব ইচ্ছা নাছিল কিন্তু আমাৰ গেৰেজত জেগা নাই অলৰেডি 3খনকৈ বাইক আছে আৰু যদি নতুন এখন সোমাই দিওঁ তেতিয়াহ'লে আৰু জেগাই নহয় যে বাৰু ছেফটিৰো কথা আছে ন সেইকাৰণে ভাবিছোঁ এখন এতিয়া বেচি দিওঁ যিহেতু এতিয়া কণ্ডিশ্যন ধুনীয়া হৈ আছে দেখিলে মই ধুনীয়াকৈ চলাই লৈ আহিলোঁ অফ ৰোডিঙো কৰিলোঁ মজাকৈ তো এখন সেইকাৰণে বেছি দিওঁ কাৰোবাক লাগিলে জনাব পাৰে মোক কণ্টেক্ট কৰিলে হ'ল আৰু নতুন নম্বৰ সোনকালে আহি আছে সেয়া চাই ইফালে পেৰাগ্লাইডিং চলি আছে মজাকৈ কৰিব মন যায় কিন্তু ভয়ো লাগে কিন্তু এনেই চাই ভাল লাগে দূৰৰ পৰাই চাওক কেনেকুৱা ধুনীয়া লাগিছে চাওক এতিয়া চাগে এইফালে ঘূৰিকৈ নামিব তলত তো यहाँ से निकलते हैं अभी ওলাই যাওঁ ইয়াৰ পৰা এতিয়া
মজা লাগিছে বহুত দিনৰ মূৰত অফ ৰ'ডিং কৰি কিনে ইফালে মজা খালি ভালকৈ চলাব পৰা নাই হাতখন বিষাই আছে যে সেইকাৰণে লাহে লাহে গৈ থাকিব লগা হৈ আছে নহ'লে হাতৰ পেইনটো আহি যায় দুদিনমান চলালে চাগে ঠিক হৈ যাব সোনকালে গুড নিউজ আহি আছে মানে নতুন মেম্বাৰ আহি আছে মোৰ গেৰেজত একচুৱেলি এতিয়াও মই ডিচাইড কৰিব পৰা নাই মানে কোনখন ল'ম কিন্তু সোনকালে এইকেইদিনৰ ভিতৰতে টেষ্ট ৰাইড ল'ব লাগিব মানে মই যিখন মানে যি তিনিখনমান মই ভাবি আছোঁ মানে মাইণ্ডত আছে সেই তিনিখনৰে টেষ্ট ৰাইড লৈ ল'ম আৰু তাৰপিছত ডিচাইড কৰি ল'ম BMW GS3 এখন ল'ম বুলি ভাবিছিলোঁ কিন্তু সেইখন মোৰ ড্ৰিম বাইক আছিলে কিন্তু মই ডিচিশ্যনটো চেঞ্জ কৰি ল'লোঁ কাৰণ সেইখন মোৰ বোধেদি মাল্টিপাৰ্প'জ বাইক নহ'ব আৰু মোক মানে এতিয়া এখন মাল্টিপাৰ্প'জ বাইক লাগে কাৰণ MT-খন আছে দিল্লীত আৰু এখনো মই বেছি দিম চ' মানে চিটি ৰাইড নৰ্মেল ৰাইড লং ৰাইড অফ ৰ'ডিং গোটেইখিনি কৰিব পৰা কৰি এখন মাল্টিপাৰ্প'জ টাইপ বাইক এখন লাগে BMW-খন নহয় কাৰণ বজাৰ কৰিব গ'ল সেইখনত আৰু মানে ভাল নালাগিব মানে বাইকখনকে অপমান কৰা নিচিনা হ'ব সেইকাৰণে সেইখনৰ ডিচিশ্যনটো মানে কমপ্লিটলি মই এতিয়া চেঞ্জ কৰিছোঁ ল'ম পিছলৈ যেতিয়া মানে আকৌ যেতিয়া পিছত আপগ্ৰেড কৰিম তেতিয়া লৈ ল'ম তো এনিৱেজ জানুৱাৰী মাহত নতুন মেম্বাৰ আহি যাব মই এইকেইদিনৰ ভিতৰত এইটো মাহতে মই বাইকখন বুকিং কৰিম ভালকৈ টেষ্ট ৰাইড লৈ কিনে তিনিখনৰ ভিতৰত টেষ্ট ৰাইড লৈ কিনে ডিচিশ্যনটো লৈ কিনে বাইকখন বুকিং কৰি থৈ আহিম বঢ়িয়াকৈ মই গম পাই যে মই জেমিং পেড বনাই আছোঁ মানে প্ৰেক্টিছ কৰাকৈ মোৰ ষ্টুডিঅ'ৰ ভিতৰতে তো তাৰ কাৰণে কিবা কিবি অলপ ইকুইপমেণ্ট লগা হৈ আছে যেনে লাউড স্পীকাৰ লাগে মিক্সাৰ লাগে কিবা কিবি কনচোল লাগে তো গোটেইখিনি একেবাৰে ল'ব নোৱাৰিম কিন্তু কিবা মানে যিখিনি মানে এতিয়া মোৰ বাজেটত আছে দুই এটা বস্তু লৈ সোনকালে জেমিং পেডটো ষ্টাৰ্ট কৰি দিব লাগে সেইকাৰণে যাওঁ মানে কি মোৰ ডিষ্ট্ৰিবিউটৰ আছে ডিষ্ট্ৰিবিউটৰ অৰ্ডাৰ দি দিছিলোঁ বস্তুখিনি আহি আছে জাষ্ট মই এতিয়া ৰিচিভ কৰিব যাব লাগে সকলোখিনি বস্তু বঢ়িয়াকৈ আহি গ'ল এয়া চাব পাৰে আপোনালোকে কিমানখিনি বস্তু আছে অট'মেন ঠিক কৰিব লাগিব গাড়ীত নাযাব তো লৈ যাওঁ এইখিনি আৰু আনবক্সিং কৰোঁ গোটেইখিনি বস্তু এতিয়া মই এনেকৈ লগাই দিলোঁ বক্সকেইটা এফালে লগালোঁ ইফালে লগালোঁ এতিয়া অকণমান ষ্টুডিঅ'টো মেচি হৈ আছে আপোনালোকক মই দেখুৱাই আছোঁ বাৰু অকণমান ধুনীয়াকৈ চিজিল কৰিব লাগিব কাৰণ এতিয়া চাওক মানে কি জাগাই নাই যেন লাগি আছে চাওকচোন অকণমান ঠিক ঠাক কৰি কেনে আপোনালোক ভালকৈ ইটো ব্লগত না নেক্সট ব্লগত দেখুৱাম কাৰণ অকণমান টাইম লাগিব ইটো ব্লগত আৰু মানে এইখিনি কৰিবৰ কাৰণে গোটেইখিনি ছেটিং কৰিব লাগিব মানে যেনেকৈ তেনেকৈ নহয় আৰু কি আনিলোঁ আপোনালোকক মই কৈ আছোঁ আনিছোঁ মই দুটা স্পীকাৰ মানে 1 পেয়াৰ এক্টিভ স্পীকাৰ অল্টো কোম্পানীৰ আৰু মিক্সাৰ এনালগ মিক্সাৰ এখন ধুনীয়া 12টা চেনেলৰ মিক্সাৰ হয় তো চলি যাব জেম্পেডৰ কাৰণে সৰু সুৰা আৰু লাইভ প্ৰগ্ৰেমৰ কাৰণে চলি যাব মজাকৈ এইখিনি আনিলোঁ বেলেগ একো আনা নাই এইখিনিতে মোৰ বহুতখিনি পৰি গ'ল আৰু মোটামুটি আৰু বাকী চাইক্ৰফোনখিনিতো আছেই সেইকাৰণে এইখিনি অনা নাই খালি ৱায়াৰলেছ এটা মাইক্ৰফোন আনিছোঁ আৰু লেপেল এটা আনিছোঁ তো সেইটো কেতিয়াবা ইউজ কৰিব পাৰিম আৰু কেতিয়াবা লাইভ প্ৰগ্ৰেমত ইউজ কৰিব পাৰিম বা এইটো ইউজ কৰিব পাৰিম সেইকাৰণে লৈ ল'লোঁ অলপমান মানে কমত পালোঁ সেইকাৰণে লৈ ল'লোঁ বস্তুখিনি তো গাইছ ভিডিঅ'টো বেছি দীঘল নকৰোঁ আপোনালোকে চাই যদি ভাল পায় এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিবিলাক আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছে